ঐতিহাসিক আমাৰ গোলাহাটী শ্ৰী শ্ৰী দুৰ্গা পূজা শতবৰ্ষ অতিক্ৰম হ'ল আৰু এই শতবৰ্ষৰ অতিক্ৰমৰ সফলখনক আজি গোলাহাটীবাসী ৰাইজে আজি ইয়াতে পবিত্ৰ মহালয়াৰ এই যি পবিত্ৰ মুহূৰ্ত এই মুহূৰ্তক আজি ধৰি ৰখাৰ কাৰণে সাংস্কৃতিক আধ্যাত্মিক শোভাযাত্ৰা উলিয়াইছে। গতিকে আমি সকলোৱে আজিৰ পৰা যিহেতু দুৰ্গা মা দুৰ্গা আজি পৃথিৱীত আজি পদাৰ্পণ কৰিলে গতিকে শ্ৰী শ্ৰী মা দুৰ্গাৰ শ্ৰী চৰণত আমি সকলোৱে ৰাইজৰ মংগলৰ বাবে আমি সেৱা জনাইছোঁ। মা দুৰ্গা সকলোকে মংগল আশীৰ্বাদ দিয়ক এই প্ৰাৰ্থনা জনাইছোঁ। পূজা চাৰিওফালে সমস্ত 700খনমান পূজা নিমন্ত্ৰণ আহিছে, গতিকে চাই ল'ব লাগিব গোটেইকেইটা সমষ্টিত এবাৰ এবাৰ মাৰিম দহটা সময়। গোলাঘাটীৰ যি দুৰ্গা পূজা, এই দুৰ্গা পূজাৰ উৎসাহ উদ্দীপনা অত্যন্ত আগৰ পৰাই বেছি আৰু এইবাৰ শতবৰ্ষ ধৰি দিছে আৰু এই শতবৰ্ষৰ আজি শোভাযাত্ৰাৰ জৰিয়তে শুভাৰম্ভণি